বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক এটাই ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ৰেড কালাৰ ছাবস্ক্ৰাইব বটনটো টিপি ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে যিটো বেল আইকন ওলাব সেইটো দবাই দিব। তেতিয়া মই যিকোনো ভিডিঅ' দি থাকিলে আপোনালোকে লগালগ ন'টিফিকেশ্যন পাই থাকিব। হয়, নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ এই চেনেলটোলৈ তথা ভিডিঅ'টোলৈ। ইয়াত আপোনালোকে দেখা পাইছে যে কেন্দ্ৰীয় বিদ্যালয়ৰ ৰিক্ৰুটমেণ্ট 2018 আৰু ইয়াত আপোনালোকৰ ডাউনলোড এডমিট কাৰ্ড বুলি দেখাইছে। আৰু যিটো আপোনালোকৰ পোষ্ট ওলাইছিলে কেন্দ্ৰীয় বিদ্যালয় অৰ্থাৎ KV বিদ্যালয়ত অলপ দিনৰ আগত ওলাইছিলে, 2-3 মাহৰ আগত ওলাইছিলে, 8,339 পোষ্ট ওলাইছিলে, অৰ্থাৎ 8,339 পোষ্ট ওলাইছিলে। আৰু বিভাগকেইটা হৈছে প্ৰাইমেৰী টিচাৰ ওলাইছিলে, PGT, TGT, PRT, লাইব্ৰেৰিয়ান, এনেদৰে আপোনালোকৰ টোটেল পোষ্ট হৈছিলেগৈ 8,339টা। আৰু সেইটো ওলাইছিলে আপোনালোকৰ কেন্দ্ৰীয় বিদ্যালয়ত। চ' যোন ফ্ৰেণ্ডসকলে এপ্লাই কৰিছিলে তেওঁলোকে এতিয়া ই কাৰ্ডটো উলিয়াই ল'ব লাগিব, অৰ্থাৎ আপোনালোকৰ যোনটো এক্সাম দিবৰ কাৰণে এডমিট কাৰ্ড উলিয়াই এডমিট কাৰ্ডটো ইতিমধ্যে মুকলি কৰিছে। ইয়াত আপোনালোকে দেখা পাইছে যে ই এডমিট কাৰ্ড পোষ্ট অফ প্ৰাইমেৰী টিচাৰ TGT, PRT, মিউজিক PGT, TGT, লাইব্ৰেৰিয়ান কেন বি ডাউনলোড ফৰ KV এছ ৱেবছাইট, যিটো অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটটোত গৈ পিনি আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব লাগিব। আৰু ডাউনলোড কৰিব লাগিব আপোনালোকে প্ৰিণ্ট আউট কৰি পিনি উলিয়াই ল'ব লাগিব যোনখিনি আপোনালোকৰ এডমিট কাৰ্ড আছে। তাৰপিছত আপোনালোকে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব তথা যাব লাগিব, ঠিক আছে। প্ৰথম পোষ্টটো হৈছে আপোনালোকৰ প্ৰাইমেৰী টিচাৰ TGT, PRT, মিউজিক। এই পোষ্টটোৰ কাৰণে আপোনালোকৰ এক্সামিনেশ্যন হ'ব 22 ডিচেম্বৰত হ'ব, অৰ্থাৎ ডিচেম্বৰ মাহৰ 22 তাৰিখে আপোনালোকৰ এইকেইটা পোষ্টৰ এক্সামিনেশ্যন হ'ব। তাৰপিছত ছেকেণ্ড পোষ্টটো হৈছে আপোনালোকৰ PGT অল ছাবজেক্ট, লগতে TGT লাইব্ৰেৰিয়ান। এই পোষ্টটোৰ কাৰণে ডিচেম্বৰ মাহৰ 23 তাৰিখে এক্সাম হ'ব, লগা পিছাকে 22 ডিচেম্বৰ আৰু 23 ডিচেম্বৰ আপোনালোকৰ দুটা দিনত এক্সামটো হ'ব। আৰু এডমিট কাৰ্ডত আপোনালোকৰ গোটেইখিনি লিখি থোৱা থাকিব যে আপোনালোকৰ এক্সাম ক'ত হ'ব আৰু জেগা ক'ত হ'ব, সকলোখিনি আপোনালোকৰ এটা লিখি থোৱা থাকিব এডমিট কাৰ্ডটোত। চ' এতিয়া ইয়াত আপোনালোকৰ এটা জিমেইল আইডি দিছে, জিমেইল কৰিব পাৰিব, লগতে আপোনালোকে এটা ফোন নাম্বাৰ দিছে, ফোন কৰি চাব পাৰিব। আৰু আপোনালোকে ডিচেম্বৰ মাহৰ 10 তাৰিখৰ আগত এডমিট কাৰ্ডটো উলিয়াই ল'ব লাগিব। চ' ডিচেম্বৰ 10 তাৰিখৰ আগত আপোনালোকে এডমিট কাৰ্ডটো উলিয়াই ল'ব লাগিব। আৰু এটা মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, আপোনালোকে লিংকটো খুলি পিনি চাব লাগিব কেনেদৰে ডাউনলোড কৰিছে মই দেখাই দিছোঁ বাৰু। যোনসকল বন্ধু বান্ধৱী সেই 8,000 পোষ্টত এপ্লাই কৰিছিলে তেওঁলোকে অলৰেডি এডমিট কাৰ্ডটো উলিয়াই ল'ব। লগতে আপোনাৰ যদি কোনোবা বন্ধু বান্ধৱী সেইটোত এপ্লাই কৰিছিলে তেতিয়াহ'লে তেওঁলোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও গম পায় এডমিট কাৰ্ডসমূহ উলিয়াই ল'বলৈ। ইয়াত আপোনালোকে যিটো লিংক দিলোঁ মই ভিডিঅ' ডিছক্ৰিপশ্যনত আপোনালোকে চাব, ক্লিক কৰাৰ লগে লগে এইটো এটা ইণ্টাৰফেচ খোল খাই যাব। লগতে আপোনালোকে ইয়াত দিব লাগিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ছেকেণ্ড দিব লাগিব ডেট অফ বাৰ্থ, অৰ্থাৎ এইটো পাৰ্চত বুলি কয়। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো দি পিনি ইয়াত যিটো কেপচা কোড আছে সেইটো ডাইল কৰি দিব, ইয়াত ভৰাই দিব। ভৰাই পিনি আপোনালোকে লগ ইন কৰি দিব, লগ ইন হোৱাৰ পিছত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব মোবাইলত। তাৰপিছত গৈ আপোনালোকে কেফত গৈ পিনি ইণ্টাৰনেটত প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব পাৰিব, নাইবা আপোনালোকে যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো লৈ গৈ আপোনালোকে ডাইৰেক্ট প্ৰিণ্ট আউট কৰি ইণ্টাৰনেট কেফত গৈ পিনি উলিয়াই ল'ব পাৰিব। চ' ভিডিঅ'টো ইমানেই, যদি কিবা বুজি পোৱা নাই আপোনালোকে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব, লগতে যিকোনো ধৰণৰ ইনফৰ্মেশ্যন পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' এতিয়া বাই।